Nalbari Durbitto Lutile Atmo Hohe Gutor Soilach Toka Sak Habolo Lote Soilach Toka Udahol Durbitto Union Bankor Pra Dui Mohila Uliasil Donoraki Econ Iriksha Toidisil Donoraki Nalbari Ganesh Mandirot Lutpator Gotona Hongurito Hol Atmo Hohe Gutor Toka Bankor Pura Uliani Gormua Hosil Dui Goraki Mohila নিয়ৰজুতি আত্মসহায়ক গোটৰ ধন লুটি লৈ গল দুৰ্বৃত্তই এই ঘটনা সন্দৰ্ভত নলবাৰী সদৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী মহিলা দুগৰাকী দুসা হৰুতে হেতু খাই ভেলে ওলিয়াই আমি ওলে নাহতে তেখেতে ওলিয়াই ওলিয়াৰ পিছত আমাৰ হাজবেন্দে গাড়ী বহি আছে দেইতা তহতে কাতে কৈছে আপুনি যাই খায়ক মই ৰখি আছো যক এনেকে কলা তাৰ পিছত এখেতে কৈছে মই না যাং দ কৈছে নহয় যক মই খাইলো আপুনিও যাক এনেকে কৈছে কৰ পিছত এউ খাবা গেল খাই আর পিছত দোকানৰ পৰা আহাৰ পিছত আমি গোটেই গিতা গাড়ী দিছিলোঁ উঠি বলে গুছি গিছো যৰ পিছত আপোনাৰ আমি চকু দিতা আমাৰ ঘৰ চকু পাম নহয় তাতে নামিলো নামি ফেলে আমি দো না নামিলো নামি আইও কৈছে মই ৰেফালে ভাড়া দু মানুহ দুজনক মই থৈ আহোঁ দা তুমি না যাওঁ সেনেকৈ বুলি মোক তেওঁ নামি ফেলে জিকিটো খুলি ফেলে মোক পইচাটো দিম বুলি মানে বেগটো দিম বুলি তেওঁ নামিল নামি ফেলে যিংকে জিকিটো খুলি চাই তো বেগটো নাই মহানগরীত পুনৰ ফুটিল পানীৰ পাইপ এবাৰ পান বজাৰত পানীৰ পাইপ ফুটি হাহাকাৰ সমগ্র অঞ্চলটোত সৃষ্টি হল কৃত্রিম বানৰ এই ঘটনাৰ ফলত ৰাজপথত প্ৰকাণ্ড গাঁতৰ সৃষ্টি হয় ৰাজপথৰ গাঁতত আবদ্ধ হৈ পৰিল বাইক মহানগরীত পুনৰ পানীৰ পাইপ ফুটি হাহাকাৰ এবাৰ পান বজাৰত ফুটিল পানীৰ পাইপ সমগ্র অঞ্চলটোত সৃষ্টি হল কৃত্রিম বানৰ ঘটনাৰ ফলত ৰাজপথত প্ৰকাণ্ড গাঁতৰ সৃষ্টি হল আৰু সেই গাঁততে আবদ্ধ হৈ পৰিল বাইক আৰু বাইক আৰোহী ইয়া পান বজাৰৰ দৃশ্য আমি দেখুৱাইছো ঘনে ঘনে পানীৰ পাইপ ফুটিছে এতিয়া মহানগৰীৰ ৰাজপথত আৰু এই পানীৰ পাইপে কেতিয়াবা জমদুতৰ ৰূপ ধাৰণ কৰা পৰিলক্ষিত হৈছে বিগত সময়ছোৱাত কেইবাটাও এনে অঘটন সংঘটিত হৈছে মহানগৰীৰ ৰাজগড় ছানমাৰী অঞ্চলত সংঘটিত হৈছে এনে ঘটনা বহু ক্ষতিগ্ৰস্ত হৈছে এনে ধৰণৰ অঘটনত তাৰ সমান্তৰালকৈ খাৰঘুলিত পানীৰ পাইপ ফুটি এজন এগৰাকী মহিলাৰ মৃত্যু হোৱাৰ ঘটনা সংঘটিত হৈছে এইবাৰ পান বজাৰত পানীৰ পাইপ ফুটি এনেকুৱা এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হল নিৰ্বাচনী অধিসূচনা জাৰি হোৱাৰ পূৰ্বেই দেশত বলবৎ হ'ব বহু বিতৰ্কিত নাগৰিকত্ব সংশোধনী আইন গৃহমন্ত্ৰী অমিত শ্বাহৰ সদম্ভ ঘোষণা ৰাজ্যত কা বিৰোধী আন্দোলনৰ হুংকাৰ দি থকাৰ সময়তে এই ঘোষণা কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ কা এই দেশৰ আইন বুলি অভিহিত কৰি কয় যে কোনেও কা বলবৎ ৰোধ কৰিব নোৱাৰে বহিৰাষ্ট্ৰত নিৰ্যাতিত লোকসকলক আশ্ৰয় দিয়াটো ভাৰতৰ দায়িত্ব আৰু কৰ্তব্য দেশ বিভাজনৰ বলি হোৱা লোকসকলক আনি নাগৰিকত্বহীন কৰি থব নোৱাৰো বুলিও এক মিডিয়া সন্মিলনত মন্তব্য কৰিলে অমিত শ্বাহে উল্লেখযোগ্য যে শীঘ্ৰেই দেশৰ সাধাৰণ নিৰ্বাচনৰ দিন ঘোষণা কৰিব নিৰ্বাচন আয়োগে আৰু নিৰ্বাচনৰ দিন ঘোষণাৰ দিনাৰ পৰাই দেশত বলবৎ হ'ব নিৰ্বাচন আচৰণ বিধি ইয়াৰ পূৰ্বেই অৰ্থাৎ চলিত মাহতে দেশত বলবৎ হ'ব নাগৰিকত্ব সংশোধনী আইন